Hello friends, welcome back to my channel Ariful Islam. So আজি আমি জানিম যে debt mutual fund আৰু equity mutual fund ৰ মাজত difference means equity mutual funds versus debt mutual funds. তো আমি কোনটোত ইনভেস্ট কৰিলে আমি প্ৰফিট বেছি আমাৰ ৰিটাৰ্ণ বেছি আহিব আৰু দুটাৰ মাজত ডিফাৰেন্স কি হয় বহুতে মোক সুধি থাকে যে মিউচুৱেল ফাণ্ডৰ টাইপছ বিলাক তো টাইপছৰ মেইন টাইপছ টোটাল টাইপছ তিনিটা থাকে মই আপোনালোকৰ আগৰ ভিডিঅ'টোত আপোনালোকক কৈছো মই মিউচুৱেল ফাণ্ডৰ বিষয়ে এটা মই এটা ভিডিঅ' বনাইছিলো তো হিটো ভিডিঅ' যদি আপোনালোকে চোৱা নাই তো মই লিংকত আই বাটনত মই লিংকটো দি দিম আৰু লগতে ডেসক্ৰিপচনতো লিংকটো থাকিব আপোনালোকে গৈ পেলাই মিউচুৱেল ফাণ্ডটো কি হয় আপোনালোকে চাব পাৰিব তো আজি মই ডিসকাশন কৰিম ইয়াতে ডেট মিউচুৱেল ফাণ্ড আৰু ইকুইটি মিউচুৱেল ফাণ্ডৰ মাজত ডিফাৰেন্স তো ফাৰ্স্ট মই কৈছো যে ইয়াতে যেটো ইকুইটি মিউচুৱেল ফাণ্ড বুলি কোৱা হয় ন এটো একদম আমি নামতে আমি গম পাওঁ যে মিউচুৱেল ফাণ্ড পাৰ্টিকুলাৰ এসেট মেনেজমেন্ট কোম্পানীটোৱে কি কৰে ইকুইটি মিউচুৱেল ফাণ্ড বিলাক মানে কি কৰে ইকুইটিত আমাৰ শেয়াৰ মাৰ্কেটত ইনভেস্ট কৰে ঠিক আছে তেনেকৈ ডেট মিউচুৱেল ফাণ্ডটো হ'ল যে কোম্পানীয়ে কি কৰে তেতিয়া এসেট মেনেজমেন্ট কোম্পানীটোৱে গভৰ্নমেণ্টক লোন দিয়ে আদাৰৱাইজ কিছুমান ফাইনেন্সিয়েল ইনষ্টিটিউচন আছে তেওঁলোকে লোন লয় মিউচুৱেল ফাণ্ডৰ পৰা তো তাৰ পৰা এটা ইন্টাৰেষ্ট মিউচুৱেল ফাণ্ড কোম্পানীটোৱে এসেট মেনেজমেন্ট কোম্পানীটোৱে কালেকশ্যন কৰে তো ইটোৱে হ'ল ডেট ফাণ্ড এতিয়া আমি জানিম যে এডভান্টেজেস আৰু ডিসএডভান্টেজ কি হয় প্ৰ'জ এণ্ড কনছ বিলাক ইকুইটি মিউচুৱেল ফাণ্ড যেহেতু শেয়াৰ মাৰ্কেটৰ কথা আহে সো ইয়াতে ৰিস্কৰ কথা আহে আৰু যদি ৰিস্কৰ কথা আহে তাত আমাৰ ৰিটাৰ্ণটো আমাৰ বহুত বেছি থাকে তেনেকৈ ডেট মিউচুৱেল ফাণ্ডত কি হয় যেহেতু ইয়াতে এটা ফিক্স পইচা লোন হিচাপে দিয়া হয় তো এটা পইচা 100% শিওর আমাৰ পইচাটো আহিবই লোন দিয়া হয় যেহেতু ইন্টাৰেষ্টটো পামেই ইন্টাৰেষ্টটো পাৰ্টিকুলাৰ এসেট মেনেজমেন্ট কোম্পানীটোৱে পাবই তো ইয়াতে ৰিস্কৰ ফেক্টৰটো অলপ কম হৈ যায়গে ৰিস্কৰ ফেক্টৰটো যেহেতু কম হয় তো তাতে আমাৰ ৰিটাৰ্ণটো অলপ কম থাকে এজ কম্পেয়াৰ টু ইকুইটি মিউচুৱেল ফাণ্ড আৰু এটা ডিসএডভান্টেজ হ'ল ইকুইটি মিউচুৱেল ফাণ্ডৰ যে ইকুইটি মিউচুৱেল ফাণ্ডটো লিকুইডিটিৰ ক্ষেত্ৰত মানে যেতিয়া আমি উইথড্ৰ কৰিব বিচাৰো লিকুইডিটি মানে বুজি পাইছে টাৰ্মছটো লিকুইডিটিৰ ক্ষেত্ৰত আমাৰ ডেট মিউচুৱেল ফাণ্ডটো লিকুইডিটি বেছি থাকে এজ কম্পেয়াৰ টু ইকুইটি মিউচুৱেল ফাণ্ড কাৰণ ইকুইটি মিউচুৱেল ফাণ্ডত আমাৰ ইনভেষ্টমেণ্টটো ক'ত কৰা হয় শেয়াৰ মাৰ্কেটত কৰা হয় শেয়াৰ মাৰ্কেট কেতিয়াবা কি হয় 50% 60% আপো থাকে আৰু কেতিয়াবা 30% লৈকে ডাউনো হৈ যায়গে তো ইকুইটি মিউচুৱেল ফাণ্ড যদিও আমি পইচাটো আমি উইথড্ৰ কৰিব পাৰো যদি উইথড্ৰ কৰিব পাৰো কিন্তু যদি মাৰ্কেটত ডাউন থাকে তেতিয়াহ'লে আমাৰ উইথড্ৰলটো আমাৰ হয়তো আমি পিছাব লাগিব কাৰণ নহ'লে আমাৰ লছ হৈ যাবগে তো সেইটো কাৰণে কিন্তু ডেট মিউচুৱেল ফাণ্ডত কি হয় ডেট মিউচুৱেল ফাণ্ডত যেহেতু এইটো লোন হিচাপে দিয়া হয় তাৰ পৰা এটা ৰেগুলাৰ ইন্টাৰেষ্ট আহি থাকে তো এইটো আমি যেতিয়া ইচ্ছা তেতিয়া আমি উইথড্ৰ কৰিব পাৰো তো আমি ডেট মিউচুৱেল ফাণ্ডটো ইকুইটি মিউচুৱেল ফাণ্ডতকৈ বেছি লিকুইডিটি থাকে এতিয়া আমি কথাটো হ'ল যে আমি ক'ত ইনভেষ্টমেণ্ট কৰিম মই বাৰে কৈছোঁ মই এজ এ মানে ইনভেষ্টমেণ্ট এডভাইজাৰ হিচাপে মই আপোনাক দিছ ইজ এডভাইজাৰ হিচাপে আপোনাক ধৰিব পাৰে মই নট এ বিগ এডভাইজাৰ বাট মই যিহেতু এটা মই আপোনালোকৰ লগত নলেজবিলাক শ্বেয়াৰ কৰি আছোঁ মোৰ নলেজবিলাক শ্বেয়াৰ কৰি আছোঁ তো মই ইয়াতে আপোনালোকক ছাজেষ্ট কৰোঁ দিছ ইজ নট এডভাইচ একচুৱেলি দিছ ইজ ছাজেষ্ট দিছ ইজ ইউ কেন কনচিডাৰ ইট এজ এ ছাজেশ্যন যে মই আপোনালোকক ছাজেষ্ট কৰিছোঁ যে আপোনালোকে য'তে ইনভেষ্ট কৰক আপোনালোকে ইনভেষ্টমেণ্টটো কিন্তু 5 to 6 years 10 years লগে ইনভেষ্টমেন্টৰ এটা প্ল্যানিং কৰি লব পাৰে প্ল্যানিং কৰক কাৰণ এই কম দিনত আপনি কম দিনৰ ভিতৰত যদি ইনভেষ্টমেন্ট কৰে আপোনাৰ ৰিটাৰ্ণটো কম আহিব ঠিক আছে কিন্তু যদি আপুনি বেছি দিনৰ কাৰণে ইনভেষ্ট কৰে 5 to 10 years তো আপোনালোকৰ ইনভেষ্টমেন্টটো এটা ভাল ৰিটাৰ্ণ ইনভেষ্টমেন্টৰ পৰা এটা ভাল ৰিটাৰ্ণ আমি পাব পাৰো কাৰণ তো হিটো কাৰণে মই কৈছো যে আপোনাৰ ডেট ফাণ্ডতকে কাৰণ ডেট মিউচুৱেল ফাণ্ডত আপুনি 7 to 8% ম্যাক্সিমাম আপোনালোকে ৰিটাৰ্ণ পাব পাৰে না তেনেকৈ যদি আপুনি ইকুইটি মিউচুৱেল ফাণ্ডত আপোনালোকে এপ্লাই কৰে তেতিয়াহ'লে 5 বছৰ বা 10 বছৰৰ কাৰণে যদি এপ্লাই কৰে আপোনালোকে 13 to 15% আপোনালোকে এটা আৰ্নিং কৰিব পাৰিব এইটো কনফাৰ্ম হয় হয়তো বেছিও হ'ব পাৰে কিন্তু আপোনাৰ যদি লং পিৰিয়ড অফ টাইম হয় 10 years 5 to 10 years বা 10 yearsকৈ বেছি তেতিয়াহ'লে হয়তো কিছুমান মিউচুৱেল ফাণ্ডে আপোনাক 20% 25-30% লৈকে আপোনালোকক ৰিটাৰ্ণ দিয়ে বা তাতকৈ বেছিও ৰিটাৰ্ণ দিয়াৰ ৰেকৰ্ড আছে তো সেইটোৱে কাৰণে কৈছোঁ যেতিয়া আপোনালোকে ইনভেষ্টমেণ্ট কৰিব আপোনালোকৰ ফাইনেন্সিয়েল প্লেনিংটো এতিয়াৰ পৰা ষ্টাৰ্ট কৰক ফাইনেন্সিয়েল প্লেনিংটো যদি যিমান সোনকালে আপোনালোকে ষ্টাৰ্ট কৰিব সিমানে আপোনাৰ লংজিভিটিটো আপোনাৰ ডিউৰেশ্যনটো আপোনাৰ বেছি কৰিব পাৰিব আৰু তাৰ পৰা আপোনালোকে ৰিটাৰ্ণটো হাই ৰিটাৰ্ণ এটা ল'ব পাৰিব মই মানে আপোনালোকক কৈছোঁ যিবিলাক 20 years একচুৱেলি মই ভিডিঅ'বিলাক ষ্টাৰ্ট কৰিছোঁ একচুৱেলি এইটো কাৰণে যে বিগিনাৰ যিবিলাক মানুহে আজি এইটো সকলোৰ কাৰণে ভিডিঅ'টো বনাইছোঁ কিন্তু মই স্পেচিয়েলি এইটোৰ ওপৰত মই এটা মোৰ ভিডিঅ' আনিম যে মই একচুৱেলি যে মই ইউটিউবত মোৰ নিজৰ নলেজখিনি কিয় শ্বেয়াৰ কৰিব ওলাইছোঁ এইটো কাৰণে মই নেক্সট এটা ভিডিঅ' আনিম তাত মই গোটেইখিনি ডিছকাছ কৰিম
তো ঠিক আছে, তো আপোনালোকে ডিফাৰেঞ্চটো গম পালে যে মিউচুৱেল ফাণ্ড, ডেট মিউচুৱেল ফাণ্ড আৰু ইকুইটি মিউচুৱেল ফাণ্ডৰ মাজত ডিফাৰেঞ্চটো যে ক'ত আমি ইনভেষ্ট কৰিলে আমি ৰিটাৰ্ণটো বেছি পাব পাৰোঁ আৰু ৰিস্ক ফেক্টৰ অফ বথ মিউচুৱেল ফাণ্ড। আৰু আপোনালোকে যদি এনেকুৱা আৰু ভিডিঅ' পাব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লাইক বাটনটো ক্লিক কৰিব আৰু সকলোৰে মাজত শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৰে মাজত জ্ঞানখিনি গুচি যায়গৈ আৰু সকলোৱে ইনভেষ্ট কৰি পেলাই এটা ভাল ৰিটাৰ্ণ ইনকাম কৰিব পাৰে। আজিৰ কাৰণে ইমানেই। See you soon. Goodbye.